নমস্কাৰ নিউজ হেল্থ প্লাছৰ আপোনাৰ চিকিৎসক অনুষ্ঠানলৈ আপোনালোক সকলোকে স্বাগতম প্ৰিয়দৰ্শক আপোনাৰ চিকিৎসক অনুষ্ঠানত আজি আমাৰ সৈতে উপস্থিত আছে গুৱাহাটী ডাউনটাউন হাস্পতালৰ মানসিক ৰোগ আৰু নিচামুক্তি বিশেষজ্ঞ চিকিৎসক ডাক্তৰ প্ৰবীৰ ঠাকুৰীয়া ছাৰ নমস্কাৰ আপোনাৰ চিকিৎসক অনুষ্ঠানলৈ আপোনাক স্বাগতম নমস্কাৰ ধন্যবাদ হয় ছাৰ আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ লগতে আমাৰ অসমো বৰ্তমান কৰণাৰ দ্বিতীয়টো ঢৌৰ দ্বাৰা অকণমান জুৰুলা হৈ আছে আমাৰ যিখিনি খুব বিপদৰ সন্মুখীন আমি অকণমান পাৰ হৈছোঁ বৰ্তমান তথাপিও আমাৰ দ্বিতীয় দৌৰটোৰ প্ৰভাৱ এতিয়াও সমগ্ৰ ভাৰতবৰ্ষতে পৰি আছে এতিয়াও আমি বহু আপোনজনক আমি সদায়ে হেৰুৱাই আছোঁ বুলি ক'ব পাৰি এনেকুৱা গতিকে এই সময়ত আমাৰ জনতাৰ মাজত যি ধৰণৰ এটা ভয় শংকাৰ এটা প্ৰভাৱ পৰিছে গতিকে ইয়াৰ দ্বাৰা আমি মানসিক সন্তুলনটো বজাই ৰাখিব ৰাখাত ৰখাটো খুব দৰকাৰ গতিকে আমি মানসিক সন্তুলন বজাই ৰাখিবৰ বাবে এগৰাকী মানসিক ৰোগৰ চিকিৎসক হিচাপে আপুনি কি পৰামৰ্শ দিব আমাৰ জনতালৈ হয় ধন্যবাদ এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু আজি এই মহামাৰীৰ সময়ত আমাৰ প্ৰায়ভাগ মানুহে বিভিন্ন ধৰণৰ সমস্যা সমাধান সমস্যা সন্মুখীন হৈ আছে যাৰ ফলত তেওঁলোকৰ ষ্ট্ৰেছ তাৰ পৰিমাণটো লাহে লাহে বাঢ়ি গৈ আছে সেয়া লাগিলে ঘৰৰ সকলোতকৈ সৰু শিশুজনেই হওক বা তেওঁৰ মাক দেউতাকেই হওক বা তেওঁৰ ককা আইতাই হওক প্ৰত্যেকজন মানুহে নিজৰ নিজৰ স্তৰত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে যাৰ ফলত বিভিন্ন ধৰণৰ মানসিক সমস্যাৰ বৃদ্ধি পোৱা গ দেখা গৈছে সাধাৰণতে দেখা গৈছে যে শিশুসকলে যেতিয়া তেওঁলোকৰ গতানুগতিক ক্লাছ বা খেলা ধূলাই বা নিজৰ লগ বন্ধুৰ লগত সময় অতিবাহিত কৰিব পাৰিছিলে তেতিয়া তেওঁলোকে এখন নিৰ্দিষ্ট ৰুটিন ফ'ল' কৰিছিলে আৰু সেই হিচাপে তেওঁলোকে তেওঁলোকৰ অসুবিধা থাকিলেও বিভিন্ন সময়ত সেই অসুবিধাবিলাকৰ যিটো বা ষ্ট্ৰেছবিলাকৰ যিটো ষ্ট্ৰেছ ৰিলিভ কৰাৰ কাৰণে তেওঁলোকৰ খেলা ধূলা বা ফুৰিবলৈ যোৱা কিবা এটা লগ বন্ধুৰ লগত কথা পতা এইবিলাকৰ কাৰণে সেইবিলাক বহু ক্ষেত্ৰত ষ্ট্ৰেছৰ লেভেলটো কমি আছিলে কিন্তু এই কৰণা মহামাৰীৰ ফলত তেওঁলোকৰ গতানুগতিক স্কুল যোৱা বন্ধ হ'ল লগ বন্ধুৰ লগত লগ হোৱা বন্ধ হ'ল বাহিৰলৈ ওলাই গৈ খেলা ধূলা বন্ধ হ'ল শাৰীৰিক পৰিশ্ৰমৰ সীমাটো কমি গ'ল যাৰ ফলত তেওঁলোকৰ মনতো যিটো ষ্ট্ৰেছ সেইটো লাহে লাহে বৃদ্ধি হ'ব দেখা গৈছে বহুতো ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকৰ হতাশা এইটো বাঢ়ি গৈ আছে কাৰণ তেওঁলোকে নিজৰ ষ্ট্ৰেছ ৰিলিফ কৰাৰ যিটো আগৰ ছিষ্টেম আছে সেই ছিষ্টেমটো এতিয়া তেওঁলোকৰ নাই সেইটো ক্ষেত্ৰত তেওঁলোকৰ অসুবিধা হ'ব ধৰিছে ঠিক তেনেকৈ এই ল'ৰা ছোৱালীবিলাকৰ মাক দেউতাকবিলাকৰো গৃহিণীসকলৰ সাধাৰণতে বেছিভাগৰ সমস্যা হৈছে যে ঘৰত যিহেতু প্ৰায়ভাগ মানুহ একেলগে আছে তাৰ ফলত তেওঁলোকৰ কামৰ সং পৰিমাণটো লাহেকৈ বহুতখিনি বৃদ্ধি পাইছে বা ঘৰৰ যিজন মুৰব্বী মুৰব্বীজনৰ যিটো ইনকাম সেইটো ক্ষেত্ৰতো বহুত ক্ষেত্ৰত দেখা গৈছে যে ইনকামৰ ক্ষেত্ৰতো বহুত প্ৰভাৱ পৰিছে প্ৰভাৱ পৰিছে যাৰ ফলত তেওঁলোকে ঘৰৰ খৰচৰ ক্ষেত্ৰত আৰু খৰচটো কেনেকৈ তেওঁলোকে মেনেজ কৰিব সেইটোতো তেওঁলোকে সমস্যাত পৰিছে তাৰ লগতে ঘৰৰ কাৰোবাৰ যদি কৰোণা বেমাৰটো হয় হ'লে তাৰ যিবিলাক সমাজ যিবিলাক ছ'চিয়েল মিডিয়াত যিবিলাক কথা স্প্ৰেড হৈ আছে যে কৰোণা হোৱা মানেই মানুহজনক ধৰি লৈ যোৱা বা কৰোণা হোৱা মানেই অক্সিজেনৰ স্কেয়াৰচিটি হৈছে হস্পিটেলত পৰ্যাপ্ত চিকিৎসা নাই বিচনা নাই আই চি ইউ বিচনা নাই তেনেকুৱা ধৰণৰ বিভিন্ন যি ছ'চিয়েল মিডিয়াত ভুল অপপ্ৰচাৰৰ কথা চলি আছে কিছুমান তাৰ ফলত তেওঁলোক খুব আতংকিত হৈ থকা দেখা গৈছে যে যদি আমাৰ নিজৰ ঘৰৰ কাৰলি কাৰোবাৰ বেমাৰটো হয় বিচনা লাগে বা তেনেকুৱা ধৰণৰ কিবা অসুবিধা হস্পিটেলত ঔষধ লাগে যদি সেইবিলাক নাপায় তেতিয়াহ'লে কি হ'ব আৰু সিয়ে এটা চূড়ান্ত নিৰাশজনক পৰিস্থিতিৰ ফালে তেওঁলোকক ফেলি দিয়াৰ নিচিনা তেওঁলোকে অনুভৱ কৰে আৰু তাৰ ফলত লাহে লাহে তেওঁলোকৰ মাজতো হতাশা এংজাইটিৰ সমস্যা উদ্বিগ্নতাৰ সমস্যা কিছুমানৰ ক্ষেত্ৰত পেনিক এটেক কিছুমান আগতে যদি তেওঁলোকৰ কিছুমান অন্য ধৰণৰ মানসিক ৰোগ বা বেলেগ শাৰীৰিক ৰোগ আছিল সেই ৰোগবিলাকৰ চিকিৎসাৰ ক্ষেত্ৰতো তেওঁলোকে বিভিন্ন সময়ত অসুবিধাৰ সন্মুখীন হৈছে যাৰ ফলত তেওঁলোকৰ সেই ৰোগবিলাকো বাঢ়ি গৈছে আৰু এইটোৰ লগে লগে তেওঁলোকৰ মাজতো হতাশা বা এংজাইটিৰ প্ৰব্লেমবিলাক আৰম্ভ হৈছে ঠিক তেনেকৈ ঘৰৰ মুৰববী বা যোনে যিবিলাক মানুহে ঘৰ ঘৰৰ বাহিৰলৈ ওলাই গৈ ইনকাম কৰিছিলে বা ঘৰত থাকি বিভিন্ন ধৰণৰ ইনকামৰ তেওঁলোকৰ উপাৰ্জনৰ পথ আছিল সেইবিলাকো এতিয়া বহুতখিনি ক্ষেত্ৰত পৰিৱৰ্তন হৈছে বা বহুতৰ ক্ষেত্ৰত এইটো কমি গৈছে ইনকামৰ চ'ৰ্চটো তাৰ ফলত তেওঁলোকৰ ঘৰৰ মুৰব্বী বা তেওঁলোকেও ভালেখিনি ষ্ট্ৰেছত পৰিছে যে কালি যদি এনেকেই পৰিস্থিতিটো চলি থাকে যিহেতু এতিয়া কোনো বস্তু ক'ব পৰা নাই যে কেতিয়ালৈ এই পৰিস্থিতি পৰিৱেশ এনেকৈ চলি থাকিব চবেই এটা বেষ্ট গেছ এটা কৰি আছে যে ইমানখিনি সময়ত দুমাহ তিনিমাহ বা এবছৰত এইখিনি চলি থাকিব তাৰপিছত আকৌ নৰ্মেলাইজ হ'ব কিন্তু কোনো একচুৱেলি নাজানে যে কেতিয়ালৈ এইটো বস্তু চলিব আৰু আমাৰ সাধাৰণ যি মানুহ তেওঁলোকৰ হাতত ইমান জমাৰ ধন নাই যে তেওঁলোকে নিজৰ ঘৰ বা সংসাৰ তেনেকৈ চলাই যাব পাৰিব আৰু যোন ক্ষেত্ৰত বস্তুবিলাকৰ তেওঁলোকে কিনি খাব লাগে আৰু সেই ক্ষেত্ৰত তেওঁলোকৰ খৰচৰ যিবিলাক আছে সেই খৰচবিলাক তেওঁলোকৰ কনষ্টেণ্টলি একেই আছে কিন্তু ইনকামৰ চ'ৰ্চ বহুতখিনি কমি গৈছে গতিকে সেইটো তেওঁলোকৰ কাৰণে ডাঙৰ ষ্ট্ৰেছ হৈছে বহুতো ক্ষেত্ৰত এই যে ভাৱ যে যদি আমাৰ ঘৰৰ কাৰোবাৰ হয় তেতিয়াহ'লে কি হ'ব যদি কোনোবা ঢুকাই যায় তেতিয়া কি হ'ব সেইবিলাকেও বহুতো ক্ষেত্ৰত সমস্যা ষ্ট্ৰেছ বঢ়াই দিছে যাৰ বাবে তেওঁলোকৰ মানসিক ৰোগ যেনে ডিপ্ৰেশ্যন এংজাইটি ডিজৰ্ডাৰ পেনিক এটেক্স অপচেচন কম্পালচিভ ডিচৰ্ডাৰৰ পৰিমাণটো বা তেওঁৰ ইণ্টেনচিটিটো আগতকৈ বাঢ়ি গৈছে যদি কাৰোবাৰ আগতে আছিল তেনেকুৱা ধৰণৰ বেমাৰবিলাক বা টোপনিৰ অসুবিধা ইনডাইজেচনৰ সমস্যা বহুতো ক্ষেত্ৰত দেখা গৈছে যে নিচা ভালেখিনি বাঢ়ি গৈছে মানুহৰ তেনেকুৱা ধৰণৰ ভালেখিনি সমস্যাৰ সন্মুখীন হ'ব ধৰিছে তেওঁলোক হয় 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 গতিকে আমাৰ এই গোটেই সমস্যাখিনি আমাৰ বৰ্তমান জনতাসকলে কম বেছি পৰিমাণে ভোগ কৰি আছে হয় হয় কাৰোবাৰ হয়তো অকণমান বেছি কাৰোবাৰ হয়তো কম কিন্তু প্ৰত্যেকে যে প্ৰত্যেকৰ ওপৰত যে প্ৰভাৱ পৰিছে সেইটো কিন্তু আমি নিশ্চিত হয় গতিকে এই এই পৰিস্থিতিটোৰ পৰা আমি বাচিবৰ বাবে এগৰাকী মানসিক ৰোগৰ চিকিৎসক হিচাপে আপুনি কি পৰামৰ্শ দিব এই বৰ্তমানৰ যিটো পৰিস্থিতি এই পৰিস্থিতিটো সমস্যা এইটো কাৰণে হৈছে যে বহু দিনৰ কাৰণে এই সমস্যাটো চলি আছে এই ষ্ট্ৰেছটো ইমান দিনৰ কাৰণে চলি থকাৰ কাৰণে আমাৰ জীৱনত আমি কেতিয়াও এনেকুৱা ধৰণৰ পৰিস্থিতি আগতে দেখা নাই দেখা নাই যোৱা এশ বছৰ হয়তো দেখা নাই দেখা নাছিলে কিন্তু এটা ফালৰ পৰা চাবলৈ গ'লে এইটো যে অন্য যিবিলাক আগতে যিবিলাক অসুবিধা হৈছিল যেনে আমি যদি ৱৰ্ল্ড ৱাৰ টুৰ কথাই ভাবোঁ সেইটো নাইনটিন থাৰ্টি এইটৰ পৰা নাইনটিন ফৰ্টি ফাইভলৈ চলিছে মোটামুটি সাত বছৰ চলিছে আমাৰ যিটো স্বাধীনতা সংগ্ৰাম সেউ মোটামুটি এশ বছৰলৈ চলিছিল বা তাৰ ইয়াৰ আগৰ যিবিলাক মহামাৰী আছিল সেইবিলাকো তেনেকে বছৰ চলিছিল গতিকে তেনেকে যদি আমি চাবলৈ যাওঁ যে আমি এতিয়া যিটো মহামাৰীত সন্মুখীন হৈছো এইটোত আমি ইমান দিনলৈ আমি চাফাৰ কৰা নাই এতিয়ালৈ গতিকে সেইফালৰ পৰা চাব গ'লে এইটো এতিয়ালৈ ভালেখিনি কম সময় হয় এইটো এটা অদ্ভুত ডাঙৰ ষ্ট্ৰেছ যিটো আমি ইমান দিনলৈ সহ্য কৰিব লগা আছে এইটো কোনো তাৰিখ কিন্তু এইটো এইটো নহয় যে এইটো কেতিয়াও শেষ নহ'ব যেতিয়া বাহিৰত আমাৰ ঘৰৰ বাহিৰত যেতিয়া ধুমুহা চলি থাকে আমি নিশ্চয় ঘৰৰ পৰা বাহিৰলৈ ওলাওঁ তেতিয়া আমি ঘৰৰ ভিতৰতে থাকি নিজকে ছেফ ৰাখোঁ আৰু যেতিয়া ধুমুহা পাৰ হৈ যায় তেতিয়া আমি ওলাই আকৌ নিজৰ গতানুগতিক জীৱন আৰম্ভ কৰোঁ ঠিক তেনেকৈ আমাৰ কাৰণে এইটো এটা ডাঙৰ ধুমুহা আমাৰ জীৱনলৈ আহিছে যিটো আৰু নিৰ্দিষ্ট কেইমাহমান পিছত বা এবছৰৰ পিছত ভালেখিনি ইয়াৰ উপদ্ৰৱ কমিব হ্ৰাস হ'ব যাৰ ফলত আমি আমাৰ নিজৰ আগৰ গতানুগতিক জীৱনলৈ ঘূৰি যাব পাৰিম গতিকে তেতিয়ালৈ আমি নিশ্চয় ধৈৰ্য ধৰিব লাগিব এতিয়া যেতিয়া আমি ঘৰৰ পৰা বাহিৰলৈ ওলাই যোৱাটো কমাই দিছোঁ লগ বন্ধুৰ লগত লগ হোৱাটো কমাই দিছোঁ বা নিজৰ ফূৰ্তি ফাৰ্তাৰ কাৰণে আগতে যিবিলাক কৰিছিলোঁ সেইবিলাক কমাই দিছোঁ তাৰ মানে এইটো নহয় যে আমি এইবিলাক বন্ধ কৰি দিছোঁ আমি জাষ্ট এই সময়খিনিৰ কাৰণেহে সেইটো কমাই ৰাখিছোঁ আৰু কেইদিনমান পিছত যেতিয়া আকৌ পৰিস্থিতি স্বাভাৱিক হ'ব ধৰিব তেতিয়া আকৌ আমি সেইবিলাক আৰম্ভ কৰিব পাৰিম গতিকে তেতিয়ালৈ আমি অকণমান ধৈৰ্য ধৰাটো খুবেই দৰকাৰী আৰু আমি এইখিনি কাম নকৰি পেলাই আমি এই বেমাৰৰ ক্ষেত্ৰত আমাৰ নিজৰ ফালৰ পৰা যিখিনি অৰিহণা যোগাব পাৰোঁ বেমাৰটো সাম কাটিবৰ কাৰণে সেইখিনি আমি কৰি আছোঁ আমি যিখিনি মানুহে ভেকচিন ল'ব পাৰোঁ তেওঁলোকে গৈ নিশ্চয় ভেকচিন লৈ আছে লৈ পেলাই তেওঁলোকে নিজৰ আৰু নিজৰ লগতে নিজৰ ঘৰখনক এটা সুৰক্ষা প্ৰদান কৰি আছে ইয়াৰ লগতে প্ৰায়ভাগ মানুহৰ যিখিনি সমস্যা সমস্যাৰ ক্ষেত্ৰত সাধাৰণতে অসুবিধা হৈছে তেওঁলোকৰ যি সমস্যা সমাধান সমস্যা সন্মুখীন হৈছে সেইটো সমাধান কৰাৰ কাৰণে কিছুমান প্লেন কৰাৰ প্ৰয়োজন যেনে প্ৰায়ভাগৰ চিন্তা হৈছে যদি কালি মোৰ হয় ঘৰৰ বিশেষকৈ যিজন মুৰব্বী যদি মোৰ হয় কালি তেনেহ'লে মোৰ পিছত মোৰ ফেমিলিৰ কি হ'ব বা মোৰ ল'ৰা ছোৱালী বা মোৰ দেউতা মাৰ কি হ'ব তেনেক্ষেত্ৰত তেওঁলোকে কিছুমান প্লেন কৰাটো অতিকে প্ৰয়োজন যেনে তেওঁলোকৰ নিজৰ কিবা এটা হ'লে ঘৰৰ মানুহে যাতে আৰ্থিকভাৱে ঠিকেই থাকে বা আৰ্থিকভাৱে বৰ বেছি কষ্ট অনুসন্মুখীন হ'ব নোৱাৰে তাৰ বাবে তেওঁলোকে বিভিন্ন ধৰণৰ ইঞ্চুৰেঞ্চ ল'ব পাৰে ঠিক তেনেকৈ যদি চিকিৎসাৰ ক্ষেত্ৰতো আজিৰ দিনত হেল্থ ইঞ্চুৰেঞ্চ আছে যিয়ে বিভিন্ন ধৰণৰ অত্যাধুনিক যি চিকিৎসা সেইটো পোৱাত ভালেখিনি সহায় কৰে আৰ্থিকভাৱে সচ্ছল থাকিলে সেই সেইবিলাক পোৱাত অকণমান সহজ হয় সেইখিনি কৰাটো এটা ডাঙৰ চেফটি আৰু চিকিউৰিটি প্ৰভাইড দিয়ে তাৰ লগে লগে এটা যিমানখিনি পাৰি আমি এখন দৈনন্দিন ৰুটিন ফ'ল' কৰাটো অতিকে প্ৰয়োজনীয় হয় সেই ৰুটিনৰ ভিতৰত ঠিক সময়মতে বিচনাৰ পৰা উঠা উঠি পাৰিলে অকণমান নিজৰ ঘৰৰ ভিতৰতে বা নিজৰ বেলকনিতে বা নিজৰ টেৰেছতে হওক বা নিজৰ ঘৰৰ ওচৰৰ পাজৰৰ জেগাখিনিতে হওক যোনখিনি জেগালৈ তেওঁ অহা যোৱা কৰিব পাৰে সেইখিনি জেগাত অকণমান সাধাৰণ এক্সাৰচাইজ কৰা ব্যায়াম কৰা বা যোগাসন কৰা ৰাতিপুৱা উঠি সেইটোৱে বহুতো ক্ষেত্ৰত যিটো ষ্ট্ৰেছ সেই ষ্ট্ৰেছ মানসিক সহায় কৰে আৰু ষ্ট্ৰেছটো ব্যয় কৰাত সহায় কৰে তাৰপিছত যিখিনি দিনৰ দৈনন্দিন যিখিনি খোৱা খাদ্য থাকে সেই খাদ্যখিনি বেলেঞ্চ ডায়েট খোৱাটো খুব খুবেই প্ৰয়োজন গতিকে খোৱা ক্ষেত্ৰতো যাতে তেওঁলোকে ভালকৈ খোৱা লোৱা সময়মতে ঠিককৈ কৰে আৰু ঠিক ধৰণৰ প্ৰটিন ভিটামিনছ পানী বা বেলেগ ধৰণৰ যিবিলাক নিউট্ৰিয়েন্স থাকে সেইবিলাক যাতে ঠিককৈ খায় তাৰ লগতে যিবিলাক কেঁচা ফল মূল বিশেষকৈ যিবিলাক সহজে ঘৰৰ চাৰিওফালে উপলব্ধ হয় সেইবিলাক সেইবিলাক যাতে তেওঁলোকে নিয়মিত পৰিমাণে খায় তাৰ লগতে ঘৰৰ যিখিনি মানুহকেইজন আছে বৰ্তমান সময়ত যিখিনি আছে আমি কোনো নাজানো যে কোন কেতিয়ালৈ জীয়াই থাকিব বা কোন কেতিয়ালৈ ঠিককৈ থাকিব গতিকে সেই ক্ষেত্ৰত যিখিনি মানুহ আমাৰ লগত আছে তেওঁলোকৰ লগত যাতে আমি অকণমান সময় একেলগে কটাই অকণমান সহজ বা অকণমান ইজি ম'মেণ্টছ বা লাইট মমেণ্টছ কিছুমান আমি যাতে উপভোগ কৰিব পাৰোঁ তামাচা ফূৰ্তি হওক বা সাধাৰণ কথা বতৰাই হওক কাৰণ আমি ঘৰৰ আটাইকেইজনেই এই বেমাৰৰ লগত আৰু এই বেমাৰৰ পৰা হোৱা অসুবিধাৰ পৰা কষ্ট পাই আছোঁ গতিকে আমি সকলোৱে যদি আলোচনা কৰোঁ বা তামাচা ফূৰ্তি বা ধেমালি বা একে সময়ত একেলগে এখন চিনেমা উপভোগ কৰা বা এখন চিৰিয়েল উপভোগ কৰা বা এটা ষ্টৰি উপভোগ কৰা বা খোৱা বস্তুখিনি কি একেলগে উপভোগ কৰা এইবিলাকে আমাৰ যিখিনি ষ্ট্ৰেছ সেই ষ্ট্ৰেছটো যদিও থাকিব ষ্ট্ৰেচটোক আমাৰ ফিল কৰাৰ বা ষ্ট্ৰেচটোৰ পৰিমাণটো আমাৰ গাত যিটো অপকাৰ হ'ব তাক বা মনত যিটো অপকাৰ হ'ব সেইটো বহু ক্ষেত্ৰত লাঘৱ কৰে ঠিক তেনেকৈ নিজৰ যিটো দিনৰ শোৱাৰ সময় সেই শোৱাৰ সময়খিনিও ঠিককৈ ৰখা দৰকাৰ আৰু ভালকৈ আমি যাতে শুব পাৰোঁ সঠিক পৰিমাণত যাতে আমি শুওঁ সেইখিনিৰো গুৰুত্ব ভালকৈ ল'ব লাগে ইয়াৰ লগতে কিছুমান নিচাজাতীয় বস্তু যেনে চিগাৰেট মদ ভাং বা তেনেকুৱা ধৰণৰ যিবিলাক বস্তু যিবিলাকৰ মানুহে আমাৰ সাধাৰণতে মানুহে কেতিয়াবা আগতে লয় বা এতিয়াও লয় তো তেনেকুৱা ক্ষেত্ৰত এইবিলাক যদি আমি কমাই ল'ব পাৰোঁ কমাব পাৰোঁ ইও আমাক বহুতখিনি ক্ষেত্ৰত আমাৰ স্বাস্থ্য শাৰীৰিকেই হওক মানসিকেই হওক বহুতখিনি ক্ষেত্ৰত ভালে ৰখাত সহায় কৰে গতিকে এইবিলাক সাধাৰণ যিখিনি আমি কৰিব পৰা যিখিনি বস্তু যিখিনি আমাৰ হাতত আছে সেইখিনি আমি কৰিব লাগে ঠিক তেনেকৈ যিবিলাক যদি আমাৰ কালি ঘৰত কাৰোবাৰ অসুবিধা হয় তেনেহ'লে আমি সেই মানুহজনক যদি কৰণাৰ অসুবিধা হওক তেতিয়াহ'লে সেই মানুহজনক আমি কেনেকৈ চিকিৎসা প্ৰদান কৰিম কোনখন হস্পিটেললৈ লৈ যাম বা ক'ত টেষ্টখিনি কৰাম তেওঁৰ কাৰণে বা চিকিৎসাৰ কাৰণে যিখিনি পইচাৰ প্ৰয়োজন হ'ব সেই পইচাখিনি ক'ৰ পৰা আমি গোটাম সেইবিলাক আগতে ভাবি ৰেডি হৈ থকাটো ভাল কাৰণ যদি যদি কালি এনেকুৱা এটা অসুবিধা আমাৰ ঘৰত হয় আমি যাতে সেইখিনি ষ্টেপ ল'ব পাৰোঁ ঠিক তেনেকৈ ঘৰত যদি কাৰোবাৰ হয় তেওঁক কেনেকৈ আইচ'লেট কৰিম কোনটো ৰুমত আইচ'লেট কৰিম বা যদি কাৰোবাক কোৱাৰেণ্টিনত থ'ব লাগে তেতিয়াহ'লে কেনেকৈ কাৰোবাক কোৱাৰেণ্টিনত থাকিম ৰাখিম সেই গোটেই বস্তুখিনি প্লেনিং এটা কৰিলেও কৰাটো খুবেই দৰকাৰ হয় তেনেকুৱা ক্ষেত্ৰত ষ্ট্ৰেছটো বহুতখিনি কম হোৱা দেখা যায় হয় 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 ছাৰ বুজি পালোঁ আমাৰ দৰ্শকসকলে নিশ্চয় খুব সুন্দৰ বাৰ্তা এটা প্ৰেৰণ হৈছে আপোনালোকলৈ গতিকে মই ভাবোঁ ছাৰে যিখিনি কথা কৈছে সেই কথাখিনিয়ে আপোনালোকক যথেষ্ট উপকাৰ কৰিব গতিকে ছাৰ আপোনাৰ যিখিনি আলোচনা সেই আলোচনাখিনিৰ পৰা আমি এইটো কথা বুজি পালোঁ যে বাৰ্টন আছিলে কৈছিলে যে ভয় হৈছে কুসংস্কাৰ মূল আৰু নিষ্ঠুৰতাৰ এটা প্ৰধান কাৰণ ভয়ক জয় কৰা মুহূৰ্তৰ পৰাই জ্ঞানৰ অভ্যুদে গতিকে ভয়টোৱে আমাৰ জীৱনত আমাক বহুত ক্ষতি কৰিব পাৰে ভয় আতংক এই ধৰণৰ বস্তুবিলাক গতিকে আমি সমস্যাটোৰ মুখামুখি হ'ব লাগিব গতিকে সমস্যাটো যিহেতু এতিয়া কৰোণা হয় আমাৰ প্ৰধান সমস্যা গতিকে তাৰ মুখামুখি হৈ তাক কেনেকৈ আমি জয় কৰিব পাৰোঁ তাক কেনেকৈ আমি আমাৰ আমি হেণ্ডেল কৰিব পাৰোঁ যে হ'লে আমি কি কি ধৰণৰ ফিট কি কি ধৰণে প্ৰস্তুত হ'ম হোৱাৰ পিছত আমি কি ধৰণে তাক হেণ্ডেল কৰিম এই গোটেই বস্তুটো প্লেনিংটো আপুনি কৰাৰ ধৰণে আমি যদি প্লেনিংটো কৰি থৈ দিওঁ গতিকে সেইটোৱে আমাক কৰোণাৰ বিৰুদ্ধে যুদ্ধ কৰিবলৈ আমাক সহায় কৰিব হয় আৰু আপুনি কৈছে যে আতংকিত হোৱাৰ কোনো দৰকাৰ নাই আৰু কৰোণা এনেকুৱা নহয় যে কৰোণা হোৱা হ'লেই মানে আমাৰ মৃত্যু হ'ব তেনেকুৱা একো কথাই নাই আশী শতাংশতকৈ বেছি মানুহ আশী আশী নব্বৈ শতাংশতকৈ বেছি মানুহ আৰোগ্য হৈ আকৌ ঘৰলৈ উভতি আহিছে তেনেকুৱা কথা গতিকে সজাগ আৰু সচেতন হোৱাটো আমাৰ খুব দৰকাৰ গতিকে মই ভাবোঁ যে আপোনাৰ কথাখিনি আমাৰ দৰ্শকসকলে এটা সুন্দৰ বাৰ্তা প্ৰেৰণ কৰিলে আজিৰ এই প্ৰেক্ষাপটত ছাৰ হয় গতিকে আমি সকলোখিনিৰ কথা পাতিছোৱেই ইতিমধ্যে খালি এটা কথা আমি অকণমান আৰু অকণমান আলোচনা কৰিব পাৰোঁ নেকি ছাৰ যে যিসকল ছাত্ৰ ছাত্ৰী আগতে ৰেগুলাৰ স্কুললৈ গৈছিলে আহিছিলে তেওঁলোকৰ বেছিভাগ সময় তেওঁলোকে বন্ধু বান্ধৱ বা শিক্ষক শিক্ষয়িত্ৰীৰ লগত কটাইছিলে আৰু সেই ধৰণৰ তেওঁলোকৰ এনেকুৱা হয় যে বহু অভিভাৱক অভিভাৱকে অভিভাৱিকাই শিকোৱা কথাবোৰৰ ক্ষেত্ৰতকৈ শিক্ষাগুৰে শিকোৱা কথাবিলাক তেওঁলোকে খুব বেছি গ্ৰহণ কৰে এনেকুৱা হয় যে এইটো আমাৰ মেমে কৈছে এইটো আমাক ছাৰে কৈছে কণ কণ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰে যে এইটো আমাক আমুক মেমে কৈছে মই এনেকৈহে কৰিম অৰ্থাৎ শিক্ষাগুৰুসকলৰ যি কথা বতৰা বা তেওঁলোকৰ যিটো জ্ঞান বা তেওঁলোকৰ যিটো আদৰ্শ সেই আদৰ্শটোৱে ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত খুব প্ৰভাৱ পৰে কিন্তু আজি যোৱা এবছৰ বা যোৱা দুবছৰৰ কথা ক'ব পৰা আগৰটো ঢৌৰ পৰাই যিটো আৰম্ভ হৈছে গতিকে ছাত্ৰ ছাত্ৰীসকল সেই শিক্ষাগুৰুসকলৰ যিটো ওচৰ যিটো প্ৰভাৱ সেই প্ৰভাৱটোৰ পৰা অকণ বঞ্চিত হৈ হয় গতিকে আমাৰ অভিভাৱকসকলে অভিভাৱিকাসকলে ছাত্ৰ ছাত্ৰীসকলৰ এই যিটো মানসিক যিটো পুষ্টি সেই পুষ্টিটোৰ ওপৰত কেনেধৰণে চকু ৰখা দৰকাৰ কেনেধৰণে নজৰ ৰখা দৰকাৰ হয় যি ঘৰত যি সৰু শিশু আছে বা ল'ৰা ছোৱালী আছে তেওঁলোকক ঠিক বা ভাল ধৰণে চাবৰ কাৰণে চবতকৈ ইম প্ৰয়োজনীয় কথাটো হৈছে যে মাক বা দেউতাক বা যোন অভিভাৱক বা অভিভাৱিকা তেওঁলোকে যাতে তেওঁলোকৰ নিজৰ মানসিক স্থিতি যাতে ঠিকে থাকে প্ৰথমতে নিজৰ মানসিক স্বাস্থ্যটো বা নিজৰ মানসিক স্থিতি ঠিকে থাকিলেহে তেওঁলোকে নিজৰ ল'ৰা ছোৱালী বা ভতিজাৱতি যি তেওঁলোকৰ লগত আছে তেওঁলোকৰ যত্ন ল'ব পাৰিব আৰু ইয়াৰ লগতে তেওঁলোক যদিও এই শিশুসকল আজি স্কুললৈ যোৱা নাই বা তেওঁলোকে এই শিক্ষাগুৰুসকলৰ যিটো গাইডেঞ্চ বা কেয়াৰ বা মৰমৰ পৰা বঞ্চিত হৈ আছে কিন্তু তেওঁলোকে প্ৰায়ভাগ ক্ষেত্ৰত দেখা গৈছে যে তেওঁলোকে অনলাইন ক্লাছ আৰম্ভ কৰিছে বা তেনেকুৱা ধৰণৰ মাজত তেনেকুৱা ধৰণৰ কিছুমান ষ্টেপ লৈ ল'ৰা ছোৱালীখিনিক ব্যস্ত ৰাখিবৰ কাৰণে চেষ্টা কৰিছে তাৰ লগে লগে তেওঁলোকৰ কৰ্চটো নিয়মিতভাৱে চলাই ৰখাৰ কাৰণে যিমানখিনি পাৰে চেষ্টা কৰিছে হয় এই ক্ষেত্ৰত অভিভাৱকসকলৰ ওপৰত আৰু এক্সট্ৰা অকণমান প্ৰেছাৰ পৰিছে কাৰণ আগতে এই ল'ৰা ছোৱালীখিনি স্কুললৈ যোৱাৰ পিছত মাক দেউতাকতে তেওঁলোকক চাবৰ প্ৰয়োজন নাই কিন্তু এতিয়া তেওঁলোক ঘৰত থকাৰ সময়তো এই ক্লাছখিনি কৰাৰ সময়তো অভিভাৱকসকলে বহুতখিনি ক্ষেত্ৰত তেওঁলোকৰ লগত হেল্প কৰিবৰ কাৰণে হওক বা চাই দিবৰ কাৰণে হওক চব সময়তে তেওঁলোকৰ লগত লাগি থাকিব লগা হৈছে গতিকে এই ল'ৰা ছোৱালীখিনিক যদি আমি আগৰ কৰোণা হোৱাৰ আগৰ যিটো যিটো দৈনন্দিন যিটো কৰ্মশৈলী আছিল বা ৰুটিন ডেইলীৰ যিটো ৰুটিন আছিল সেই ৰুটিনটো আমি যিমানখিনি পাৰোঁ যদি আমি মেইনটেইন কৰি থাকিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকৰ ক্ষেত্ৰত বহুতখিনি সুবিধা হ'ব এই ল'ৰা ছোৱালীখিনিত অনলাইন ক্লাছেই হওক বা অনলাইন ক্লাছ যেতিয়া নাথাকে তেওঁলোকৰ কিছুমান পজিটিভ যিবিলাক হবি ভাল হবি যিবিলাক সেই হবিবিলাক প্ৰেক্টিছ কৰাৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰিব লাগে যেনে ধৰক কোনোবাই ছবি আঁকি ভাল পায় ছবি আঁকাত যাতে তেওঁক মটিভেট কৰে কোনোবাই পাজেলছ খেলি ভাল পায় সেই পাজলছৰ কাৰণে তেওঁলোক যাতে মটিভেট কৰে কোনোবাই চেছ খেলি ভাল পায় বা কোনোবাই ঘৰৰ ভিতৰতে কিছুমান শাৰীৰিক ব্যায়াম কৰি ভাল পায় সেইবিলাকৰ কাৰণে উৎসাহ যোগাব পাৰে বা ঘৰৰ ভিতৰতে কিছুমান গাৰ্ডেনিং কৰিব পাৰি আজিকালি সেই বাগিচাৰ যি গছ পুলি ৰুৱা বা তেনেকুৱা ধৰণৰ সেইবিলাকৰ ক্ষেত্ৰত বা কিছুমানক বোৱা চিলায় তেনেকুৱা ধৰণৰ কামত বা বিভিন্ন ধৰণৰ যি হবি আছে সেই হবিবিলাকৰ মাজত তেওঁলোকক অকণমান সময় অতিবাহিত কৰাৰ কাৰণে উৎসাহ যোগাব লাগে যি যিটোৱে তেওঁলোকৰ যি মনত যি ষ্ট্ৰেছ আহে সেই ষ্ট্ৰেছটো বহুতখিনি ক্ষেত্ৰত লাঘৱ হোৱাত সহায় কৰে ইয়াৰ লগতে ভৱিষ্যতলৈও তেওঁলোক যদি বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয় যদি তেওঁলোকৰ এনেকুৱা ধৰণৰ হবি থাকে সেই হবিবিলাকে তেওঁলোকক এই অসুবিধাবিলাকৰ পৰা ওলাই অহাত বা এই অসুবিধাবিলাক মোকাবিলা কৰাৰ ক্ষেত্ৰত বহুতো সহায় কৰে ঠিক তেনেকৈ তেওঁলোকৰ খোৱা লোৱাৰ ক্ষেত্ৰতো বিশেষ মনোযোগ দিব লাগে কাৰণ কিছুমান ক্ষেত্ৰত ক'বলৈ গ'লে অকণমান কৰণাৰ কাৰণে ল'ৰা ছোৱালীৰ খোৱা লোৱাটো অকণমান আগতকৈ ভালহে হৈছে কাৰণ আগতে তেওঁলোক যেতিয়া ঘৰৰ পৰা ওলাই যায় ঘৰৰ বাহিৰত তেওঁলোক ক'ত কি খাইছে কোনো ইমান চাব নোৱাৰে এয়া লাগিলে আমাৰ জাংক ফুডেই হওক বা চিপ্ছেই হওক বা আইচক্ৰীমেই হওক কিমান কি খাইছে তাত কোনো সীমাবদ্ধতা নাথাকে এতিয়া ঘৰত থকাৰ ফলত কমচে কম মাক দেউতাকতে বা অভিভাৱকসকলে গম পায় যে ল'ৰা ছোৱালীজনী কি কি খাইছে কি নাখাইছে তো সেই ক্ষেত্ৰত অকণমান তেওঁলোকৰ খোৱা পুষ্টিকৰ খোৱা খাদ্য যাতে তেওঁলোকে খায় তাৰ বাবে তেওঁলোকক উৎসাহ যোগাব লাগে আৰু তেওঁৰ তেওঁলোকক সেইখিনি যোগান ধৰাটো প্ৰয়োজনীয় তাৰ লগতে তেওঁলোকৰ লগত যিখিনি সময় তেওঁলোকে পাইছে অভিভাৱকে ল'ৰা ছোৱালীৰ লগত যিখিনি সময় পাইছে সেই সময়খিনি অকণমান পাতল বা কিছুমান হাস্য মানে অকণমান লাইট মুমেণ্টছ কিছুমান একেলগে কিছুমান জ'ক্স শ্বেয়াৰ কৰা বা একেলগে কিছুমান চিনেমা চোৱা বা একেলগে গান কিছুমান শুনা বা তেনেকুৱা ধৰণৰ বা একেলগে কিছুমান খেলত মানে লগ খেলা যেনে আমি আগতে সৰুতে খেলিছিলোঁ চোৰ পুলিচ খেলিছিলোঁ বা কিবা বেলেগ কিছুমান খেলিছিলোঁ যিবিলাক আমি এতিয়াও খেলিব পাৰোঁ খেলিব পাৰোঁ এই সৰু ল'ৰা ছোৱালীবিলাকৰ আজিও তেওঁলোকৰ মনটো একেই আছে চ' তেওঁলোকে যদিও আজি কম্পিউটাৰ গেমছত বা ভিডিঅ' গেমছৰ ওপৰত বেছি ইণ্টাৰেষ্টেড কিন্তু এই খেলবিলাকো এতিয়াও তেওঁলোকৰ কাৰণে যদি চিনাকি কৰি দিয়া হয় তেওঁলোকেও উপভোগ কৰিব আৰু এইখিনিত আমি যিহেতু ভিডিঅ' গেম খেলাত ইমান অভিভাৱক হিচাপে ইমান বেছি এক্সপার্ট নহয় তো আমি তেওঁলোকৰ লগত চাগে এইটো খেলি ইমান বেছি ভাল শেয়াৰ কৰিব নোৱাৰিম কিন্তু এনেকুৱা ধৰণৰ গেমবিলাক তেওঁলোকক শিকাই দিলে বা যিবিলাক আমি খেলিব পাৰোঁ তেনেকুৱা তেওঁলোকেও খেলিব পাৰে তেনেকুৱা ধৰণৰ গেমৰ লগতো একেলগে সময় কটাব পাৰোঁ যিয়ে তেওঁলোকৰ এই সময়খিনি ভালকৈ যোৱাত বহুতখিনি সুবিধা কৰি দিব হয় হয় বুজি পালোঁ ছাৰ গতিকে আপুনি কৈছে যে ছাত্ৰ ছাত্ৰীসকলৰ মানসিক মানসিকতাৰ ওপৰত যাতে একো বেয়া প্ৰভাৱ নপৰে তাৰ বাবে কিন্তু আমাৰ অভিভাৱক অভিভাৱিকা মাক দেউতাকসকল নিজেই শক্তিশালী হৈ থাকিব লাগিব মানসিকভাৱে খুবেই প্ৰয়োজনে গতিকে ল'ৰা ছোৱালীক যাতে বা শিশুসকলক যাতে এই কৰোণাৰ যিটো আতংক বা কৰোণাৰ যিটো ভয় সেই ভয়টো যাতে তেওঁলোকৰ ওপৰত অকণো প্ৰভাৱ নপৰে হয় গতিকে সেই ভয়টোৰ পৰা মুক্ত কৰি তেওঁলোকক আমাৰ অভিভাৱক অভিভাৱিকাসকলে বা মাক দেউতাসকলে এটা সুন্দৰ পৰিৱেশৰ মাজত ৰখাটো খুব দৰকাৰ হয় হয় মই ইয়াতে আৰু এটা কথা আপোনাক এড কৰিব খুজিছোঁ যে এই ক্ষেত্ৰত যেনেকৈ আমি প্ৰাপ্তবয়স্কখিনিয়ে কৰণাৰ আতংকত আতংকিত হৈ নিজৰ লগ বন্ধু বা কাৰোবাৰ লগত আমি বস্তুটো শ্বেয়াৰ কৰিব পাৰিছোঁ আৰু নিজৰ চিন্তাটো অকণমান কমাব পাৰিছোঁ ঠিক তেনেকৈ ল'ৰা ছোৱালীবিলাকৰ তেনেকৈ সেই তেওঁলোকৰ সেই স্কিলছবিলাক অকণমান কম থাকে গতিকে তেনেকুৱা ক্ষেত্ৰত দেখা যায় যে তেওঁলোকে এই ষ্ট্ৰেছবিলাক খুব বেছি তেওঁলোকৰ কাৰণে কষ্টকৰ হৈ উঠে তেওঁলোকে কাৰণ সেইটো ছ'লভ কৰিব নাজানে প্ৰব্লেম চল্ভ কৰাৰ কেপাচিটি তেওঁলোকৰ কম গতিকে তেওঁলোকে সেইবিলাকৰ পৰা কষ্টটো বেছিকৈ ভোগে সেই ক্ষেত্ৰত আমি অভি অভিভাৱক হিচাপে এই এই যিটো এৰিয়া আছে এইফালেও অকণমান মনোযোগ দিব লাগে তেওঁলোকৰ লগত কথা পাতিব লাগে এই বিষয়ে তেওঁলোকৰ মনত যিবিলাক ধাৰণা আছে এইটো লৈ পেলাই তেওঁলোকৰ মনত কৰোণা লৈ পেলাই যি ভয় আছে সেইবিলাকৰ আলোচনা কৰি সেইবিলাক নিৰ্মূল কৰাৰ কাৰণে চেষ্টা কৰিব লাগে যাৰ ফলত তেওঁলোকে এইবিলাক তেওঁলোকৰ মনত কথাটো লৈ কথাটো ভাবি ভাবি তেওঁলোকে যাতে নিজে নিজকে কষ্ট নিদিয়ে সেইটোৰ প্ৰতিও আমি বিশেষভাৱে লক্ষ্য দিব লাগে হয় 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 ছাৰ খুব সুন্দৰ কথা ক'লে আপুনি গতিকে আমাৰ অভিভাৱকসকলে এই কথাটোৰ ওপৰতো খুব গুৰুত্ব দিয়াটো দৰকাৰ আৰু এটা কথা মই ভাবিছোঁ ছাৰ যে আমাৰ আমাৰ যি নিউজবিলাক দেখিছোঁ আমি বা ছ'চিয়েল মিডিয়াটো হওক কৰোণাৰ বহু মানুহ মৃত্যু বা তেনেকুৱা জুই চিতা চিতাৰ জুই জ্বলি থকা এই ধৰণৰ দৃশ্যবিলাক এই ধৰণৰ দৃশ্যবিলাক এতিয়া একদম আপুনি ফেচবুকটো খুলিলে বা যিকোনো সামাজিক মাধ্যম খুলিলে এতিয়া মানে একে সহজলভ্য হৈ গৈছে গতিকে সেই ধৰণৰ দৃশ্য দৃশ্যবোৰৰ পৰা সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকক আঁতৰাই ৰখাটো খুব দৰকাৰ হয় খুব খুবেই দৰকাৰ এইটো খুবেই প্ৰয়োজনীয় কাৰণ আমি যিখিনি প্ৰাপ্তবয়স্ক লোক আছোঁ তেওঁলোকে আমি আমাৰ সন্মুখত যি বস্তু আহে তাক কেনেকৈ চাব লাগে কেনেকৈ ইণ্টাৰপ্ৰেট কৰিব লাগে আৰু সেই বস্তুটোক কি হিচাপে ভাবিব লাগে সেইটোৰ বিষয়ে আমি জানো বহুতেই জানো কিন্তু সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাক ইমান নাজানে তেওঁলোকৰ সেই স্কিলটো নাই আৰু যেতিয়া বস্তু সেই তথ্যখিনি সামাজিক মাধ্যমত বা টিভিত আহিব তেতিয়া আমাৰ ডাঙৰ প্ৰাপ্তবয়স্ক মানুহৰ লগতে আমাৰ লগত সৰু ল'ৰা ছোৱালীবিলাকেও চাই গতিকে তেওঁলোকে সেই বস্তুটো ইণ্টাৰপ্ৰেট কৰিব নোৱাৰিব যাৰ ফলত তেওঁলোকৰ যিটো মানসিকভাৱে তেওঁ সেইটো পৰিস্থিতিৰ লগত মোকাবিলা কৰাৰ কাৰণে তেওঁলোকৰ ৰিয়েকশ্যন হ'ব সেই ৰিয়েকশ্যনটোৱে তেওঁলোকক খুব বেছিকৈ কষ্ট দিয়ে আৰু তেওঁলোকৰ কাৰণে সমস্যাৰ সৃষ্টি কৰে গতিকে আমি সকলোৱে এইটো দায়িত্ব হিচাপে নিজৰ এটা দায়িত্ব হিচাপে আমি গ্ৰহণ কৰিব লাগে যে পৰিস্থিতিটো যিটো জটিল সেই জটিল পৰিস্থিতিটোক যাতে আমি আৰু বেছি জটিলতমলৈ ফালে ঠেলি নিদিওঁ তাৰ ক্ষেত্ৰত আমি এনেকুৱা কোনো কাম নকৰোঁ যিটোৱে বেয়া পৰিস্থিতিটো যাতে আৰু বেছি বেয়ালৈ ঠেলি দিব নোৱাৰে নিদিয়ে আমি জাষ্ট এইখিনি নিজৰ ফালৰ পৰা চেষ্টা কৰিব লাগে যে এই পৰিস্থিতিটোত আমি কেনেকৈ অকণমান পৰিস্থিতিটো ঠিক কৰাৰ ফালে আগুৱাই আহিব পাৰোঁ এই যি মহামাৰী এই মহামাৰীত আমি অকলে কেতিয়াও ওলাই আহিব নোৱাৰোঁ আমি চবেই একেলগে মিলি নিজৰ ফালৰ পৰা যিখিনি কৰ্তব্য সেই কৰ্তব্যখিনি যদি কৰি যাওঁ চবেই যদি তেনেকৈ নিজৰ নিজৰ কৰ্তব্য কৰি যায় তেতিয়াহ'লে কেইমাহমানৰ ভিতৰত বা দুই এবছৰৰ ভিতৰত আমি সকলোৱে এই পৰিস্থিতিৰ পৰা একেলগে ওলাই আহিব পাৰিম আৰু এই যি কষ্ট বা দুখৰ যি এইখিনি সময় এইখিনি সময়ত আমি যাতে আমাৰ কষ্টখিনি বঢ়াবৰ কাৰণে কোনো ধৰণৰ কামত নকৰোঁ কামখিনি নকৰোঁ বা তাৰ পৰা যাতে বিৰত থাকোঁ সেইটোৰ বিষয়ে আমি বিশেষভাৱে সজাগ হ'ব লাগে সেই ক্ষেত্ৰত আমাৰ সকলোৰে আমাৰ ইণ্ডিভিজুৱেল মানুহৰে হওক বা বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া অৰ্গেনাইজেশ্যনেই হওক বা বিভিন্ন অনুষ্ঠানৰে হওক সকলোৰে নিজৰ নিজৰ কিছুমান কৰ্তব্য আছে আজি কৰণাৰ সময়ত যিখিনি কৰণাৰ লগত যুদ্ধ কৰি আছে যিখিনি চিকিৎসাকৰ্মী বা ৰিচেপশ্যনৰ আৰম্ভ কৰা মানুহেই হওক চিকিউৰিটিৰ মানুহেই হওক বা হস্পিটেলৰ চাফাই কৰ্মচাৰীয়ে হওক বা নাৰ্ছেই হওক বা ডক্টৰে হওক বা পুলিচৰ ডিপাৰ্টমেণ্টৰ বিভিন্ন ধৰণৰ মানুহ হওক বা সমাজ মাধ্যমৰ লগত মিডিয়াৰ লগত নিউজ চেনেলৰ লগত বিভিন্ন ধৰণৰ জড়িত লোকেই হওক যোনে ঘৰত সোমাই থাকিব নোৱাৰে তেওঁলোকে তেওঁলোকৰ কামৰ বাবে বেমাৰ থকাৰ কৰণাৰ এই উপদ্ৰৱৰ মাজতো সেইটোক আওকাণ কৰি তেওঁলোকে আগুৱাই আহিব লাগিছে কাৰণ তেওঁলোকে তেওঁলোকৰ কামটো কৰিবই লাগিব গতিকে সেইখিনি যে অকল অকল সেই মানুহখিনিয়ে কাম কৰিব সেইটো ভাবি থকাটো খুবেই বেয়া কথা আমি সকলোৱে নিজৰ নিজৰ কেপাচিটিত যিখিনি পাৰোঁ আমি কৰিব লাগে যাতে এই বেমাৰ বা এই যুদ্ধটোত যাতে আমি জয়ী হওঁ হয় হয় ছাৰ আপোনাৰ কথাখিনি সুন্দৰ যিটো বাৰ্তা সেই বাৰ্তা আমাৰ জনতাৰ মাজলৈ গৈছে আমাৰ দৰ্শকসকলৰ মাজলৈ গৈছে গতিকে মোৰ মহৎ লোকৰ বাণী এষাৰ মনত পৰিছে যে জীৱনটো হ'ল বাইচাইকেলৰ নিচিনা পেডেল মাৰিবলৈ বন্ধ কৰি তুমি মাটিত বাগৰি পৰিবা গতিকে মোৰ কথাটো এইটোৱে মোৰ উদ্দেশ্যটো এই মহলোকৰ বাণীটো মনত পেলোৱাৰ উদ্দেশ্য এইটোৱেই যে আমি মুখামুখি হ'বই লাগিব মানে পৰিস্থিতিটোৰ পৰিস্থিতিটোৰ মুখামুখি হ'বই লাগিব গতিকে কেতিয়া ভাল হ'ব পৰিস্থিতি কেতিয়া ভাল হ'ব পৰিস্থিতি সেইটো ভাবি থকাতকৈ পৰিস্থিতি এনেকুৱাই হৈ থাকিব হয় কিন্তু এনেকুৱা পৰিস্থিতিটো মই কেনেকৈ নিজক ঠিকে ৰাখিম বা কেনেকৈ মই মোৰ জীৱন যুদ্ধখন চলাব পাৰিম হয় গতিকে আগতে আগৰ মোৰ আগৰ যিটো মোৰ মাধ্যম আছিলে জীৱনটোৰ সৈতে মুখামুখি হোৱাৰ গতিকে এতিয়া মই মাধ্যমটো প্ৰয়োজন হ'লেও সলনি কৰিব লাগিব নহয় জানো গতিকে পৰিস্থিতিটোৰ সৈতে জীয়াই থাকি ঘৰ নিজৰ স্বাস্থ্যখিনি বা নিজৰ জিলাখন বা নিজৰ ৰাজ্যখনৰ কেনেকৈ আগুৱাই যোৱাত আমি কেনেকৈ কনট্ৰিবিউট কৰিব পাৰোঁ সেইখিনিৰ ওপৰত গুৰুত্ব দিয়াটো খুবেই বেছি প্ৰয়োজন বেমাৰটোক লৈ ভয় খাই থাকিলেই অকল নহ'ব আমি তাৰ বিৰুদ্ধে যুদ্ধ কৰাৰ কাৰণে এনেকৈ আগুৱাই গ'লেহে অকণমান বেছি লাভ হ'ব আৰু আমি প্ৰত্যেকেই একো একোগড় একোজন একোজন জীৱন যোদ্ধা গতিকে যোদ্ধা মানে আমি বহি থাকিলে নহ'বই গতিকে আমি জীৱন যোদ্ধা মানে আমি জীৱনত যিকোনো পৰিস্থিতিত আমি যুদ্ধ কৰিবই লাগিব ফাইট কৰিবই লাগিব তেনেকুৱা কথা গতিকে আমি এই মুহূৰ্তত আৰু এটা কথা এইটো কথাও ক'ব পাৰোঁ যে আজি আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে তেখেতো বহি থাকিব পৰা নাই অকণো তেখেতে যুদ্ধখন চলাই আছে আমাৰ সকলোৰে বাবে যুদ্ধখন চলাই আছে গতিকে কোনেও এনেই বহি থাকিব পৰা নাই আৰু যদি এনে বহি থাকি এনেই বহি আছে তেতিয়াহ'লে সমস্যা সমস্যা ডাঙৰ হৈ যাব নাজানো গতিকে হতাশাৰ মাজলৈ কেতিয়াও নাযাব আমাৰ দৰ্শকসকলে আমি এইটোৱেই অনুষ্ঠানটোৰ জৰিয়তে আমি আপোনালোকলৈ আহ্বান জনাম কেতিয়াও হতাশ নহ'ব আপোনাৰ যদি কিবা সমস্যা আছে আপুনি যদি সেই সমস্যাটো আপুনি নিজেই আগুৱাব পৰা নাই বা নিজে সমাধান কৰিব পৰা নাই তেন্তে ওচৰ চুবুৰীয়া বা আমাৰ এনেকুৱা বহু এন জি অ' আছে সকলোকে আপোনালোকে ফোন আজি হাততে ফোন ফোনটো থাকে জনাওক গতিকে সমস্যাটোৱে আপোনাক নিঃশেষ কৰি পেলাবলৈ নিদিব সমস্যাটো আপুনি বেলেগকো আপোনালোকে জনাওক যে মোৰ এনেকুৱা এটা সমস্যা হৈছে গতিকে নিশ্চয় সহায়ৰ হাতখন আপুনি এইটো ক্ষেত্ৰত আমি সকলোৱে এইটো জানাৰ দৰকাৰ যে আমাৰ সকলোৰে ক্ষমতাৰ এটা সীমা আছে যেতিয়া পৰিস্থিতিটো আমাৰ ক্ষমতাৰ বাহিৰত গৈছে তেতিয়া আমি জানিব লাগে যে আমি বেলেগৰ পৰা সহায় খুজিব লাগে আৰু সেইটো ক্ষেত্ৰত আমি পিছুৱাব নালাগে কেতিয়া সহায় খুজিব লাগে আমিতো জানিব লাগে আৰু প্ৰয়োজন হ'লে কাক সহায় খুজিব সেইটো আগতে ঠিক কৰি থ'ব লাগে আৰু যেতিয়া দৰকাৰ হয় সহায় খোজাৰ বাবে দ্বিধা কৰিব নালাগে কাৰণ এইটো এটা অস্বাভাৱিক পৰিৱেশত আমি সন্মুখীন হৈছোঁ যাৰ ফলত যোনফালৰ পৰা আমি সহায় পাওঁ সেইটোৱে সদায় প্ৰয়োজনীয় আমাৰ কাৰণে গতিকে সহায় খোজাৰ কাৰণে পিছুৱাব নালাগে যেতিয়াও আপুনি আপোনাক সহায় প্ৰয়োজন আগুৱাই আহক যদি আপোনাৰ ওচৰ চুবুৰীয়া বা নিজৰ আত্ম আত্মীয়ৰ মাজত আপুনি সহায় সহায় পোৱা নাই তেনেহ'লে আপুনি বেলেগ আৰু ক'ত সহায় পায় তাৰ বিষয়ে খবৰ লওক যদি বিভিন্ন ধৰণৰ আপুনি শাৰীৰিক সমস্যা পাইছে তাত বিভিন্ন ধৰণৰ ডক্টৰছ বা তেওঁলোকে তেওঁলোকৰ ফোন নম্বৰ শ্বেয়াৰ কৰিছে বিভিন্ন ধৰণৰ গ্ৰুপ আছে যোনে তেনেকৈ সহায় কৰে ঠিক তেনেকৈ যদি মানসিক সমস্যাৰ সন্মুখীন হৈছে যদি আপুনি নিজে সমাধান কৰিব পৰা নাই আপোনাৰ ঘৰৰ ওচৰৰ পাজৰৰ বা আত্মীয় সহায় কৰিব পৰা নাই তেতিয়াহ'লে আপুনি নিশ্চয় কোনোবা মানসিক বিশেষজ্ঞই হওক বা ক্লিনিকেল চাইক'লজিষ্টেই হওক বা চাইকেতিক ছ'চিয়েল ৱৰ্কাৰেই হওক তেনেকুৱা ধৰণৰ মানুহৰ লগত আপুনি প্ৰফেচনেল লগত যোগাযোগ কৰি আপোনাৰ সমস্যা সমাধান কৰিব পাৰে গতিকে সমস্যাটো ভোগ কৰি থকাৰ কোনো প্ৰয়োজন নাই এই সমস্যাৰ সমাধান আছে আপুনি আমি নিজে সেই সমস্যাৰ সমাধানটো বিচাৰি নাপাব পাৰোঁ কিন্তু কোনোবাই নিশ্চয় আমাক সেইটো বিচাৰি পোৱাত সহায় কৰিব পাৰে গতিকে সেই সহায়টো বিচাৰি যোৱাটো আগুৱাই যোৱাটো খুবেই প্ৰয়োজনীয় হয় হয় খুব সুন্দৰ ছাৰ আপোনাৰ কথাখিনি এটা খুব সুন্দৰ বাৰ্তাত আমাৰ দৰ্শকসকলৰ মাজলৈ গৈছে মোৰ বুদ্ধদেৱৰ এষাৰ কথা মনত পৰিছে বুদ্ধদেৱে কৈছিল আত্মদীপ হ'ব অৰ্থাৎ আমাৰ নিজৰ মাজতেই এনেকুৱা ধৰণৰ ক্ষমতা আছে যে এনেধৰণৰ এটা পোহৰ আমাৰ ভিতৰতে আছে যে আমি সেই পোহৰেৰে আমি আগুৱাই যাব পাৰোঁ গতিকে কেতিয়াও নিজকে দুৰ্বল বুলি ভাবিব নালাগে যিকোনো সমস্যাৰ সমাধান কৰিব পৰা ক্ষমতা আপোনাৰ ভিতৰতো প্ৰকৃতিয়ে ঈশ্বৰে দি থৈছে হয় গতিকে সেই শক্তিটোলৈ আগুৱাই গ'লে জীৱনত আপুনি কেতিয়াও বিপদ নপৰে আৰু যদি কিবা বিপদ পৰেও সেই বিপদক আপুনি অতিক্ৰম কৰিব পৰাকৈ আপোনাৰ সেই মানসিক শক্তিটো আপুনি যোগাৰ কৰিব পাৰিব গোটাব পাৰিব হয় হয় ছাৰ ছাৰ আমাৰ যদি কোনোবা এনে কোনো বিপদত পৰা কোনো ৰোগীয়ে বা কোনো ব্যক্তিয়ে আপোনাৰ সৈতে যোগাযোগ কৰিব বিচাৰে যদি আপোনাৰ অসুবিধা নহয় এনেকুৱা এটা নম্বৰ আপুনি দিব পাৰিব নেকি যাতে সেই নম্বৰ নম্বৰটোত ফোন কৰি আপোনাৰ সৈতে যোগাযোগ কৰিব হয় নিশ্চয় হয় মোৰ ফোন নম্বৰটো হৈছে নাইন ফ'ৰ থ্ৰী ট্ৰিপল ফাইভ নাইন ওৱান ডাবল থ্ৰী নাইন ফ'ৰ থ্ৰী ফাইভ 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 নাইন ওৱান থ্ৰী থ্ৰী গতিকে ছাৰ মই ভাবিছোঁ যে আমাৰ এই আপোনাৰ যিটো ফোন নম্বৰ পালে গতিকে দৰ্শক কোনোবা থাকিবও পাৰে ছাৰ এনেকুৱা আমাৰ বিপদৰ সময়ত কেতিয়াবা সেই ফোন নম্বৰটোত ফোন কৰি আপোনাৰ পৰা যদি কিবা সমিধান পায় গতিকে মই ভাবোঁ সেইটো এটা খুব ডাঙৰ উপকাৰ হ'ব ছাৰ হয় গতিকে আমাৰ আজিৰ অনুষ্ঠানটোৰ জৰিয়তে মই ভাবোঁ যে এটা সুন্দৰ বাৰ্তা এটা আমাৰ ৰাইজৰ মাজলৈ গৈছে আৰু আপুনি অত্যন্ত ব্যস্ত সেই ব্যস্ততাৰ মাজতো আমাৰ ওচৰলৈ আহি আপুনি যি যিখিনি কথা আমাৰ দৰ্শকসকলৰ বাবে ক'লে মই ভাবোঁ সেয়া এটা সাংঘাটিক ধৰণৰ এটা স্বৰ্গীয় কাম হোৱা হৈছে আজিৰ আজিৰ দিনটোত আৰু আপোনাৰ দ্বাৰাও গতিকে মই ভাবোঁ যে আজিৰ এই সময়খিনিয়ে আমাৰ দৰ্শকসকলক আতংক ভয়ৰ মাজত থকা দৰ্শকসকলক অকণমান সঞ্জীৱনী শক্তি এটা দিব বুলি আমি অন্তৰে বিশ্বাস কৰিছোঁ ছাৰ ধন্যবাদ হয় সদৌ শেষত আপুনি আমাৰ দৰ্শকসকলৰ বাবে আপুনি কি ক'ব এ এষাৰ খুব ফেমাছ কথা আছে হি হু হেজ এ হাই টু লিভ ফৰ অলৱেজ ফাইন্স এ হাও টু ডু গতিকে আমি সকলোৱে এই কষ্টৰ মুহূৰ্তত এই নিৰাশজনক মুহূৰ্তত নিজৰ সাহস এৰি দিব নালাগে কৰণা এনেকুৱা এটা ব্যাধি যিটোৰ পৰা আমি নিশ্চয় মুক্তি পাম তাৰ কাৰণে অকণমান সময় লাগিব গতিকে তাৰ কাৰণে প্ৰয়োজন আমাৰ সাহস আৰু আমাৰ ধৈৰ্য ইয়ে নিশ্চয় আমাক এদিন এই জটিল সমস্যাৰ পৰা ওলাই অহাত বহু প্ৰকাৰে সহায় কৰিব গতিকে ধৈৰ্য ধৰাটো দৰকাৰ আৰু সাহস হৈ সাহসী হৈ আগুৱাই যোৱাটো খুবেই প্ৰয়োজনীয় ছাৰ খুব সুন্দৰ কথা ক'লে আপুনি গতিকে মই ভাবোঁ আজিৰ আপোনাৰ বহুমূলীয়া কথাকেইটা আমাৰ দৰ্শকসকলক যি ধৰণৰ শক্তি যোগালে মানসিক শক্তি যোগালে গতিকে আজিৰ এই পৰিস্থিতিত সেই মানসিক শক্তিয়ে তেখেতসকলক এই যু কৰোণাৰ বিৰুদ্ধে যুদ্ধখন চলাই নিবলৈ শক্তি দিব ছাৰ আপোনাৰ কথাখিনিৰ লগত সংগতি ৰাখি মোৰ সদৌ শেষত ক'বলৈ মনত পেলাবলৈ মন গৈছে বিশ্বকবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ এষা এষাৰ উক্তি তেখেতে কৈছিল সাহসে মানুহৰ সৰ্বশ্ৰেষ্ঠ গুণ হয় তোমাৰ মনৰ পৰা সাহস সাহসক হেৰাই যাবলৈ নিদিবা কাৰণ অকণমান সাহসৰ অভাৱতে পৃথিৱীৰ বহুতো প্ৰতিভাৰ অপচয় ঘটে তেনেকুৱা কথা গতিকে সাহসক আপোনালোকৰ মাজৰ পৰা কেতিয়াও হেৰাই যাবলৈ নিদিব আমাৰ ছাৰে ইতিমধ্যে কৈছে যে সাহস থাকিলে আপুনি যিকোনো পৰিস্থিতিত আপুনি কিবা নহয় কিবা এটা সমস্যা কিবা নহয় কিবা এটা সমাধান আপুনি উলিয়াব পাৰিব নিশ্চয় হয় ছাৰ আপোনাৰ বহুমূলীয়া সময়খিনি লৈ আমি আচলতে আমাৰ এই অনুষ্ঠানটো খুব সুন্দৰকৈ আগুৱাই নিলোঁ গতিকে আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ আগলৈ আপোনাক আমাৰ অনুষ্ঠানত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ আপোনাৰ পৰা ধন্যবাদ আপোনাৰ সুস্বাস্থ্য কামনা কৰিলোঁ হয় থেংক ইউ ভালে থাকক নমস্কাৰ